ফ্ৰেণ্ডছ যে কোনো ব্যক্তিৰে বসভূত কৰিব সৰ্বোত্তম ক্ৰিয়া সৰ্বোত্তম এই সম্পাদন কৰিব যে ভাৱে সৰল সেইভাৱে শক্তিশালী এই ক্ৰিয়াটি আপোনালোকৰ জগত মাতি মাতেশ্বৰী জড়িত এইকু যে শ্ৰদ্ধা আৰু বিশ্বাসেৰে সম্পাদন কৰি বিফল হু নাই যে ব্যক্তি বসভূত কৰিব সেই নাৰী হৈ থওঁ বা পুৰুষ হৈ থওঁ সেই তৎকা বসীভূত হৈ কৰি আপোন পাখু ধি থাকে জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষেৰে এই বসীকৰণ ক্ৰিয়াটি এক অমো অস্ত্ৰ ভৰি কাম কৰে যদি আপোনাৰ জীৱনৰে সেইভাৱে কাহ নিবিড ভাৱেৰে চাহে কোচিছ কলে মাত্ৰ তাক পাই পাৰি তাৰপিছ ক্ৰিয়াটি শ্ৰদ্ধা আৰু বিশ্বাসেৰে কৰোঁ দেখিব সেই আদৌ আপোনাক ছাডিকি ৰপাৰিব নাই আপোনাৰ আচিব হি আচিব ক্ৰিয়েটিভ কৰিব কোনো তন্ত্ৰ মন্ত্ৰ যন্ত্ৰৰ প্ৰয়োজন নাই পূজা পাঠ নৈবিদ্য কি অত্যিয়েটিভ কৰিবগম্য যে কোনো সাধাৰণ ব্যক্তি কৰি পাৰিব যদি আপোনাৰ কৌণি প্ৰেম সম্পৰ্ক পূৰ্ণ ভাঙি যায় তাৰপিছত আপোনাৰ এই ক্ৰিয়া মাধ্যম তাক পুনৰবাৰ পাইপাৰিব କିମ୍ବା ଯଦି କୌଣସି ସ୍ୱାମୀ ସ୍ତ୍ରୀଙ୍କ ମଧ୍ୟରେ ସମ୍ପର୍କ ଭଲ ରହୁନାହିଁ ସବୁବେଳେ ଝଗଡ଼ାଝଡ଼ି ଚାଲୁଛି ତେବେ ମଧ୍ୟ ସେମାନଙ୍କର ସମ୍ପର୍କଟି ମଜବୁତ ହୋଇପାରିବ କିମ୍ବା ଯଦି ଡିସପ୍ୟୁଟ୍ ହେଇକିରି ଛାଡ଼ପତ୍ର ହୋଇଯାଇଛି ତେବେ ପୁନର୍ବାର ପରସ୍ପର ମିଳନ ହୋଇପାରିବେ କେବଳ ଯେ ପ୍ରଣୟ ଏବଂ ପ୍ରେମ ସମ୍ପର୍କିତ ସମ୍ପର୍କକୁ ଏହି ବଶୀକରଣ ମାଧ୍ୟମରେ ସମାଧାନ କରାଯାଇପାରେ ତା ନୁହେଁ ବରଂ ଆପଣଙ୍କର ପାରିବାରିକ କ୍ଷେତ୍ରରେ ଯଦି পি সন্তান মানে কোনো ডিছফুট থায় তাপৰ এই ক্ৰিয়া ফলৰে সুস্পৰ্ক গঠিত হৈ থাকে যদি ভাই ভাই মধ্যৰে বন্ধু বন্ধু মধ্য চাই ভাই পিছা মধ্যৰে এইভাৱ কৌশি সম্পৰ্কটি কটি যায় তাৰপিছত এই ক্ৰিয়াৰ প্ৰয়োগ ফলৰে সুনৰ্বাৰ সম্পৰ্ক ফেৰি আছে অত্যবে এই সহজ শক্তিশালী ক্ৰিয়াটি কিভৰি ভাৱে আপোনাৰ সঠিক সম্পাদন কৰি পাৰিব তাক জানািবিডৰ শেষ পৰ্যন্ত দেখন্তু যদি চেনেলটো আজি প্ৰথম থৰ কৰি আছিল তে অনুৰোধ চেনেল ক'লে থকা লা কলৰ সবসক্ৰাইব বটনু ক্লিক কৰি বেল আইকনু ক্লিক কৰি অল নোটিফিকেচন উপেৰে ক্লিক কৰি চানেল টিক্সক্ৰাইব কৰোঁ তেব ফ্ৰেণ্ডছ এবাৰ আচোন নজৰ পকেবা এই সহজ বিধিটি ক' যমৰে আমি যে কোনো প্ৰেম প্ৰণয় সম্পৰ্ক হ' কি পাৰিবাৰিক যে কোনো সম্পৰ্ক হ' তো আমি চাকাৰ ৰূপ দে পাৰিবা এইবাৰনেক দৰ্শক এই কি ভিডিঅ'টি সম্পূৰ্ণ ভাৱে দেখুনা দহ বাৰ মিনিটৰ ভিডিঅ'টি তিনি চাৰি মিনিট ভিতৰত স্কিপ কৰি দেখুচাৰ যা কি প্ৰত্যেক ভিডিঅ'ৰে আমাৰ সম্পূৰ্ণ ক্ৰিট কিভাৱে সম্পাদন কৰা এইজক যিমানক ভিডিঅ'টি সম্পূৰ্ণভাৱে দেখুনা ভিডিঅ' ভিতৰত বৰ্ণনা কৰাৰ কথা গুড়িক কমেণ্ট বক্সে পচাৰু ଏବଂ ଯେଉଁଥିପାଇଁକି ବାରମ୍ବାର ଆମେ ଉତ୍ତର ଦେଇ ଚାଲିଛୁ ଯେ ଫଲୋ ଭିଡ଼ିଓ କେୟାରଫୁଲି ଅର୍ଥାତ୍ ଭିଡ଼ିଓ ଭିତରେ ଆପଣଙ୍କର ସମ୍ପୂର୍ଣ୍ଣ ସୂଚନା ଅଛି ଆପଣଙ୍କର ଅସୁବିଧା ଆପଣ କ'ଣ ପାଇଁ ଭିଡ଼ିଓଟିକୁ ସମ୍ପୂର୍ଣ୍ଣ ଦେଖୁନାହାନ୍ତି ସେଇଟା ଆପଣଙ୍କୁ ହିଁ ଜଣା କୌଣସି ଜ୍ଞାନ ଆହରଣ କରିବାକୁ ଯେ ସମୟର କିଛି ଆବଶ୍ୟକ ସେଇଟାକୁ ଆପଣମାନେ ଭୁଲି ଯାଉଛନ୍ତି ଏହି ଜ୍ଞାନ ଏତିକିକୁ ଆପଣ ଶିକ୍ଷା କରିବା ପାଇଁ ଯେକୌଣସି ଅନୁଷ୍ଠାନରୁ ଯଦି ଆପଣ ଶିକ୍ଷା ପ୍ରାପ୍ତ କରିବେ ସେଥିପାଇଁ ଆପଣଙ୍କୁ ଅର୍ଥ ବ୍ୟୟ କରିବାକୁ ପଡ଼ିଥାଏ ମାତ୍ର ମାଗଣାରେ ଆପଣଙ୍କୁ ଏ ଶିକ୍ଷା ଦିଆହେଉଛି ଚ୍ୟାନେଲ ମାଧ୍ୟମରେ ତଥାପି ମଧ୍ୟ ଆପଣଙ୍କର ଧୈର୍ଯ୍ୟର ଅଭାବ ଦଶ ବାର ମିନିଟ୍ର ଭିଡ଼ିଓଟିକୁ ମାତ୍ର ଦୁଇ ଚାରି ମିନିଟ୍ରେ ଦେଖିକରି ସାର୍ ଦେଉଛନ୍ତି ଯାହାଦ୍ୱାରା କି କୌଣସି ଜିନିଷ ଆପଣ ବୁଝିପାରୁନାହାନ୍ତି ଅର୍ଦ୍ଧ ଜ୍ଞାନ ନେଇକି ଯଦ୍ଵାରା ଆପଣ ପ୍ରୟୋଗ କରିବା ପାଇଁ ଯାଉଛନ୍ତି ବିଫଳ ହେଉଛନ୍ତି କୌଣସି ବିଦ୍ୟାକୁ ସମ୍ପୂର୍ଣ୍ଣ ଆୟତ୍ତ ନ କଲା ପର୍ଯ୍ୟନ୍ତ କେହି ସଫଳ ହୋଇପାରନ୍ତି ନାହିଁ ଅତ ଏବେ ଆପଣମାନଙ୍କୁ ଅନୁରୋଧ ଭିଡ଼ିଓଟିକୁ ସମ୍ପୂର୍ଣ୍ଣ ଦେଖନ୍ତୁ ସମ୍ପୂର୍ଣ୍ଣ ଜ୍ଞାନ ନିଅନ୍ତୁ ଏବଂ ତନ୍ତ୍ରମନ୍ତ୍ରକୁ সম্পূর্ণ শিক্ষা লাভ করে সারা পরে আপনার যেকোন প্রয়োগ করতু নিশ্চিত সফল হবে। তে ফ্রেন্ডস এবে আসুন নজর পকাইবা এই সহজ বিধিটি কম যা মাধ্যমে আমি যেকোন নারী বা পুরুষকে সহজে বসিভূত করে পাব কৌশি তন্ত্রমন্ত্র সহায়তা ননইকি আপনার এখন আবশ্যক পড়ব গোটিকিয়া গুয়া এবং এক ফরুয়া সিঁদুর যে সিদুর কি মাতা পূজা কাজের ব্যবহার করা যায় মথারে লগা যায় আপনার সেই সিদুর গোটিয়ে ফরুয়া প্রথমে সংগ্রহ করবে জিনুক আপনার দেব ফলবি কুয়া যায় কারণ গুয়া মাধ্যমে আপনার সমস্ত দেবতা অংশ গুয়া এক এভই ফল যা মাধ্যমে কি সম্পূর্ণ আপনার ইচ্ছা পূর্তি ঘটি থাকে আপন যা মনস্কামনা করতে এই গুয়া মাধ্যমে তা পূরণ হয়ে থাকে এবং আপন মানে আহরি লক্ষ্য করবে যেতিগি পূজা কৰ্ম অঁ সেই পূজা কৰ্মৰে যে কোনো দেৱতা এই গোাধ্যমৰে সংস্থাপন কৰা যায় পূজাস্থলীৰে আপোনাক অনুৰূপ প্ৰণালী হি অৱলম্বন কৰিব ক্ৰিয়া মাধ্যমৰে কণ কৰবে ন গোটেই ছাত্ৰ নিকৈ পাত্ৰ হ'লে চলিব আপোনালোকৰ পিতল পাত্ৰ যদি নেওচোন সবুঠাৰ সৰ্বোত্তম হ'ব প্ৰথমে গোটেই ছট পাত্ৰ নেকি আপোনালোকৰ পূজা ঘৰে বসন্তু যোন আপোনালোকৰ ଦୈନିକ ପୂଜା କାର୍ଯ୍ୟ କରନ୍ତି ଆପଣ ସେଇଠି ବସନ୍ତୁ ଏବଂ ଏ ଯେଉଁ ଗୁଆଟିକୁ ଆପଣ ନେଇଛନ୍ତି ସେ ଗୁଆଟିକୁ ନିଜର ଦକ୍ଷିଣ ହସ୍ତରେ ଧାରଣ କରନ୍ତୁ ଆପଣ ପୁରୁଷ ଯଦି ନାରୀକୁ ବସୀକାଳନ କରିବା ପାଇଁ ଚାହୁଁଛନ୍ତି ତେବେ ମଧ୍ୟ ଆପଣ ଦକ୍ଷିଣ ହସ୍ତରେ ଧାରଣ କରିବେ ଗୁଆଟିକୁ ଯଦି ନାରୀ ମଧ୍ୟ ଆପଣଙ୍କ କୌଣସି ପୁରୁଷକୁ ବସୀକାଳନ କରିବା ପାଇଁ ଯାଉଛନ୍ତି ତେବେ ମଧ୍ୟ ଆପଣ ସେ ଦକ୍ଷିଣ ହସ୍ତରେ ହିଁ ଧାରଣ କରିବେ ଗୁଆଟିକୁ ଗୁଆଟିକୁ ପ୍ରଥମେ ହାତ ମଧ୍ୟରେ ଧରିକିରି ଆପଣଙ୍କୁ কল্পনা কৰিব হ'ব যে আপোনাৰ যা কোনো বসবুত কৰিব যাওঁ সিহঁ আপোন হাত মুঠে অৰ্থাৎ হাত মুঠে গু নাই বৰং সেই ব্যক্তিহি অৰ্প ভাৱেৰে আপোনাক এই চিন্তা কৰাৰ অঁ যে দেৱতা মানুহ গু মাধ্যমৰে আৱন কৰা যায় গু মাধ্যমৰে সংস্থাপন কৰা যায় যে সেই পূজক ভাবে যে সেই গুকু সংস্থাপন কৰো নে বৰং কোনো দেৱতা সংস্থাপন কৰবিক সেই ভাৱেৰে আপোনাক ধৰি নেব যে আপোনাৰ হাতৰে যি গুৱ ধৰি গুৱ নুহ সম্পূক্ত ব্যক্তি অত্যাপে এই কল্পনা কৰি চাৰিলাপেৰে আপোনাৰ সেই পাত্ৰৰে গুটি থু মন ভিতৰত আদেশ দিয়ক এই বসন্তু অৰ্থাৎ যিভল ভাৱেৰে পূজক গুৱা স্থলীৰে থৈকি সম্পৃক্ত দেৱতা বা দেৱীক বস্তু মন্ত্ৰ উচ্চাৰণ কৰি থাকে আপোনাক তদনুৰূপ যে সেই ব্যক্তিটি বৰ্তমান এই পাত্ৰৰে ৰো অৰ্থাৎ আপোনাৰ পাখেৰে ৰো এইভাৱ ভাৱে আপোনাৰ মন ভিতৰত আনিকিৰি গুটিটো সেইটি সংস্থাপন কৰিব গুটি যেতিয়া সংস্থাপন আপোনাৰ পাত্ৰৰে কৰো মন ৰখি থাকে গুৰ উপৰ অংশটি যে অৰ্থাৎ যোন কড়টি আপোনালোকৰ গুৰ মূল অংশ যোন লাগিছিল আপোনাৰ ডেম্ফেৰে সেইটা পাত্ৰৰ তল ভাগ ৰ ଏବଂ ଗୁଆର ଉପର ଗୋଜିଆ ଅଂଶଟି ସେଇଟା ଆପଣଙ୍କର ଉପର ଆଡ଼କୁ ରହିବ ଏହିଭଳି ଭାବରେ ଆପଣ ଗୁଆଟିକୁ ସେ ପାତ୍ର ଉପରେ ରଖିବେ ଏବଂ ପାତ୍ର ଉପରେ ରଖିସାରିଲା ପରେ ଏ ଯେଉଁ ସିନ୍ଦୁର ଫରୁଆ ଆପଣ ଆଣିଛନ୍ତି ସେ ସିନ୍ଦୁର ଫରୁଆର ସିନ୍ଦୁର ଗୁଡ଼ିକୁ ବାହାର କରିକିରି ସେହି ପାତ୍ରର ଗୁଆ ଚାରିକଡ଼େ ସିନ୍ଦୁର ଗୁଡ଼ିକୁ ଆପଣ ଛିଞ୍ଚି ନେବେ ଯେଭଳି କି ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ଗୁଆଟି ସେହି ସିନ୍ଦୁରରେ ଆଚ୍ଛାଦିତ ହେବ ମାତ୍ର ମନେ ରଖିବାର କଥା ହେଉଛି ଗୁଆର ଯେଉଁ ଶୀର୍ଷ ସ୍ଥାନ ସେତିକ ଉନ୍ମୁକ୍ତ ରହିବ ଅର୍ଥାତ୍ ଆପଣ ସେତିକ ସିନ୍ଦୁରରେ ତାକୁ ବୁଡ଼େଇବେନି ଆପଣ ଏହିଭଳି ଭାବରେ ସିନ୍ଦୁରକୁ ତା ଭିତରେ ରଖନ୍ତୁ ଏବଂ ସିନ୍ଦୁର ତଳେ ତାକୁ ଆପଣ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ଆବଦ୍ଧ କରୁଛନ୍ତି ଗୁଆଟିକୁ ସେତେବେଳେ ମନ ଭିତରେ ଏହି କଥା ଆଣିବେ ଯେ ବର୍ତ୍ତମାନ ଆପଣ ମୋ ପାଖକୁ ଆସିଲେ ମୋ ପାଖରେ ରହିଲେ ଏବଂ ମାତାଙ୍କର ସିନ୍ଦୁର ଦ୍ୱାରା ମୁଁ ଆପଣଙ୍କୁ ଏଇଠି ଆବଦ୍ଧ କରୁଛି ଆପଣଙ୍କର ମୋ ପାଖରୁ ଆଉ ଖସିକି ଯିବାକୁ କୌଣସି ବାଟ ହିଁ ନାହିଁ ଏହିଭଳି ଭାବରେ ଆପଣ ସେହି କ୍ରିୟାଟିକୁ ସମାପ୍ତ କରନ୍ତୁ ମନେ ରଖନ୍ତୁ ଆପଣ ଏହି କ୍ରିୟାଟିକୁ କେବଳ ସୋମବାର ରାତିରେ ହିଁ କରିବେ ଆପଣ ଅଲଗା କୌଣସି ଦିନ କୌଣସି ସମୟରେ କରିପାରିବେ ନାହିଁ ସୋମବାର ରାତିରେ ଆପଣ ଏଇ କ୍ରିୟାଟିକୁ କରିସାରିଲା ପରେ ସିନ୍ଦୁର ପାତ୍ର ଏବଂ ଗୁଆଟିକୁ ସେ ପୂଜାସ୍ଥଳୀରେ ଛାଡ଼ିକି ହିଁ ଆସନ୍ତୁ ଏବଂ ସେହି ବ୍ୟକ୍ତି ଆପଣ ପାଖକୁ ଆସିଯାଇଛି এই মনস্কৰে আপোনাৰ শৈ যাওঁ ইয়াৰ পৰৱৰ্তী দিন অৰ্থাৎ মঙলবাৰ দিন সকলো আপোনাৰ স্নান শৌচাৰি শুদ্ধ ফুট হৈ পুনৰবাৰ পূজাস্থলীকু যাওঁতে গোটেই ধৰা চধা কাগজ নিিয়েই কাগজৰে আপোনাৰ এই যে কালি এই কৰ্ম কৰিলে সেই পাত্ৰৰ গু এখন সিন্দুৰটিক ভৰ্তি কৰি নি গোটেই পুতুৰা কৰি নি বৰ্তমান এই পুতুৰাটি আপোনাৰ ঘৰ পাখু যে কোনো গোটেই নিকাঞ্চন স্থানক যাওঁ নিকাঞ্চন স্থানে গোটেই বেলগছ থ বেলগৰে বেল ফলি থাকিব এইটো ভাল কি মন ৰখিবাৰ অতি কোনো নূত বেলগৰে আপুনি ক্ৰিয়া কৰি পাৰিব নাই পুৰাতন বেলগ যি বেল ফলি থাকিব নিকাঞ্চন স্থান থাকিব আপোনাক সেই স্থানক সাতদিন পাইকা যাবাৰ আৱশ্যক পাৰিব নাই এইভাৱে স্থানত আপুনি যাইকি এইযোৰ কাগজ পুতুাৰে আপোনাৰ কুঁৱা সিন্দুৰটি ৰখিচোন যুঁজি সেই বেলগছ মূৰে পোতিদকি পলাই আচিব পছক মুহঁ কৰি চাহবেনি ঘৰে আচিকি গোড় হাত মুহ ধ যাটা মই পূৰ্ব কৈলি সাতদিন পৰা আপোনাৰ সেই পুনৰবাৰ দ্বিতীয় থৰ যি ক্ৰিয়াটো আপোনাৰ পঞ্চগটি সোমবাৰ পৰ্যন্ত কৰোঁ প্ৰত্যেক থৰপি নূত বেলগছৰ আৱশ্যক নাই সেই গোটেই বেলগছ মূৰে আপোনাৰ এই পাঁচ থৰৰৰ পুৰিয়া পোতিদ পাৰিব তাৰপিছত এই যে প্ৰত্যেক সোমবাৰৰ আউ গোটেই সোমবাৰ ভিতৰত যি সাতদিন ৰ ভিতৰত কদাপি স্থানক পুনবাৰ গমন কৰবে নাই গোটেই সবঠা বড়ো কথা হ'ল যে আপোনাৰ এই ক্ৰিয়াটো আপোনাৰ কৰোঁ কোনো ব্যক্তি যে ভৰি আপোনাক ডিষ্টৰ্ভ নকৰে সেইপ্ৰতি আপোনাৰ দৃষ্টি দেথে আপোনালোকৰ পূজাস্থলী ঠাৰ আম্ভ কৰি তাৰপৰাদিন সকলে পুৰিয়া বনাই আৰু বেলগছ মূল্য যাই পোতিয়া এই সমস্ত সেইভাৱ ভাৱেৰে କରିପାରିଲେ ନିଶ୍ଚିତ ସଫଳତା ପାଇବେ ଏବଂ ଆପଣଙ୍କର ଏକାଗ୍ରତା ଯଦି ଆପଣଙ୍କର ଏକାଗ୍ରତା ସ୍ତର ସେହିଭଳି ସର୍ବାଧିକ ଥିବ ଯେ ଆପଣ ଯେତେବେଳେ ଗୁଆଟିକୁ ହାତରେ ଧରୁଛନ୍ତି ସେହି ବ୍ୟକ୍ତିର ମୁଖ ଦର୍ଶନ କରିପାରିବେ ତେବେ ତତ୍କାଳ ଫଳ ପ୍ରଦାନ କରିବ ଆପଣମାନଙ୍କ ମନରେ ଯଦି ଶ୍ରଦ୍ଧା ବିଶ୍ୱାସ ଏବଂ ଏହିଭଳି ଏକାଗ୍ରତା ଥିବ ଏବଂ ସମ୍ପୂର୍ଣ୍ଣ ଗୋପନୀୟତା ରକ୍ଷା କରିକିରି ମାତେଶ୍ୱରୀଙ୍କର ଏହି ଗୁପ୍ତ ସମ୍ପର୍କ ବନାଇବାର ଏବଂ ଭାଙ୍ଗି ଯାଇଥିବା ସମ୍ପର୍କକୁ ଯୋଡ଼ିବାର କ୍ରିୟାଟିକୁ କରିପାରନ୍ତି ଦେଖିବେ নিশ্চিত ভাৱে যোন ব্যক্তি আপোনাৰ বসভূত কৰিবৰ মস্তিষ্ক ভিতৰত এইভাৱ আন্দোলন ঘটিব আপোনাক সেই মুহূৰ্ত বি আপোনাক ছাড়িকি ৰপাৰিব নাই সেই তৎকা আছে আপোনাক দেখা কৰিবত মই আশা ৰখি আপোনাৰ ভিডিঅ'ৰ এই ক্ষুদ্ৰ বাৰ্তাটি সহজে বুজি পাৰি যদি বুজি পাৰি ভিডিঅ'টো নিশ্চিতভাৱে গোটেই লাইক কৰোঁ আৰু সাংসা মহলৰে যথেষ্ট মাত্ৰ সেয়াৰ কৰোঁ হুতঃ এই ভিডিঅ' মাধ্যমেৰে কেই ଉପକୃତ ହେବ ଏବଂ ଆପଣଙ୍କୁ ଈଶ୍ୱରଙ୍କର କଲ୍ୟାଣ ପ୍ରାପ୍ତ ହେବ ଭିଡ଼ିଓର ଏ କ୍ଷୁଦ୍ର ପରିସର ମଧ୍ୟରୁ ମୋତେ ଏଠି ଆଜି ବିଦାୟ ଦିଅନ୍ତୁ ପୁଣି ଆପଣମାନଙ୍କ ସହ ଦେଖାହେବ ଆଉ ଏଇଭଳି ଏକ ଶିକ୍ଷଣୀୟ ଭିଡ଼ିଓରେ ସେ ପର୍ଯ୍ୟନ୍ତ ଦର୍ଶକ ବନ୍ଧୁ ଆପଣମାନେ ସମସ୍ତେ ମଙ୍ଗଳମୟଙ୍କ କୃପାରୁ ଭଲରେ ଥାନ୍ତୁ ରହୁଛି